হেল্ল' বন্ধুৰা, গুৱাহাটী মাছ বজাৰৰ আপোনালোকৰ মৰমত দীপক। মই আজি জি এম চি এছৰ কিছু চমু আৱাস দিবলৈ কাৰণে সকলোৰে প্ৰব্লেম হৈছোঁ কি কোনে গাঁৱৰ পৰা আহিবলৈ কাৰণে অৱশ্যে অলপ হ'লেও সুবিধা হোৱাৰ হওক বুলি মই এই ভিডিঅ'টো মই বনাবলৈ বিচাৰিলোঁ। তাৰমানে চবুৱে যাতে অলপ হ'লেও বুজি পায় জি এম চিত কেনেকুৱা আহিব আৰু কোন দিশে যাব লাগিব অলপ হ'লেও থুলমূলকৈ জনাবলৈ কাৰণে মই এই ভিডিঅ'টো নিজে বনালোঁ। ঠিক আছে, যদি ভাল লাগে তেতিয়াহ'লে লাইক আৰু কমেণ্ট কৰি দিবা আৰু সকলোকে সুবিধা হোৱাকৈ যাতে ভিডিঅ'টো সকলোকে শ্বেয়াৰ কৰি দিয়ে আৰু ঘৰৰ মানুহ সকলোকে শ্বেয়াৰ কৰি নাই কেতিয়াবা নহয় কেতিয়াবা চাগে জি এম চিত আহিবলগীয়া হ'ব, তেতিয়া থুলমূলকৈ কিবা আভাস পাই থাকিব, আপোনালোকে আইডিয়া ল'ব পাৰিব। ঠিক আছে, সেইকাৰণে মই এই ভিডিঅ'টো বনালোঁ। ঠিক আছে, এতিয়া চাই যাওক। যদিহে জি এম চি এছত আহিব খোজে তেতিয়াহ'লে প্ৰথমতে আপোনালোকে ভাঙা ঘৰত আহিব লাগিব। খানাপাৰাৰ পৰা যদি আহিলে লেফ্ট ছাইডে সোমাব লাগিব, তাৰপিছত পল্টন বজাৰৰ পৰা আহিলে ৰাইট ছাইডে আহিব লাগিব, কাৰণ ব্ৰিজৰ তল ছাইডে আহিব লাগিব। দুই ছাইডৰ ব্ৰিজৰ আগত নমাই দিব গাড়ীকেইটাই যদি চিটি বাছৰ লগত আহে। এইখন গেটখন ঠিক আছে, পুৰণা বিল্ডিঙৰ গেটখন এইখন সোমাই যাব আৰু এই পৰা এই অলপ আগতে জি এম ভাঙা ঘৰৰ ফ্লাইঅভাৰৰ পৰা তলৰ দিশৰ পৰা আহিলে এইফালে চিধা আহি থাকিলে আপোনাৰ এইটো পুৰণা বিল্ডিং লেফ্ট ছাইডে সোমাই গ'লে চিধা এইটো এ টি এমটো দেখিছে নহয়, এ টি এমত ৰাইট ছাইডে সোমাই গ'লে হৈ গ'ল। ঠিক আছে, তাৰপিছত আৰু অপ'জিটত নতুন বিল্ডিংকেইটা আছে, এইকেইটা এখন নতুন বিল্ডিং এদিকে আহিলে অপ'জিট একেবাৰে পুৰণা বিল্ডিঙৰ একেবাৰে অপ'জিটতে এদি গ'লে এটা আছে ছুপাৰ স্পেচিয়েলিটি বুলি কৈ নাই, এইবিলাক চব জি এম চিৰে হয় আৰু এইটো এটা নতুন বিল্ডিং। তাৰপিছত একেবাৰে অপ'জিটত পুৰণা বিল্ডিংখন এইটো গেটটো গেট দি সোমাই দিলোঁ পুৰণা বিল্ডিঙৰ গেট। এইখন এ টি এমখন এদি গ'লে এইটো অ' পি ডি আৰু এই চিধা গ'লে ইমাৰ্জেঞ্চি ৱাৰ্ডটো আছে, এইফালে যাব পাৰে আৰু এ টি এমৰ লগতে এইটো ৰাস্তা দি গ'লে ফাৰ্মাচী এদি সোমাই যায় ফাৰ্মাচী যাব পাৰে। ঠিক আছে, গেটটো একেবাৰে চিধা নহয় হা, লেফ্ট ছাইডে সোমাব লাগিব, এইটো চুকৰ দিশে সোমাই যাব লাগিব। কিন্তু প্ৰথমতে আমি অ' পি ডিত এইখিনি এদিকে সোমাই কিনে ইয়াত কিবা এটা টিকেটটো কৰি ল'ব লাগিব, তাৰপিছতে ক'ত ক'ত যাব লাগিব তাৰপৰা গম পাই নাই এদিকে যোৱা হয়, এদিকে ভিতৰতো যাব পাৰি, অ' পি ডিকেইটা আছে, তাৰপিছত এইফালে চিধা গ'লে ইমাৰ্জেঞ্চি আছে, কিন্তু ফাৰ্মাচীৰ কাৰণে চিধা নহয় লেফ্ট ছাইডে সোমাই যাব লাগিব ভিতৰ ছাইডে হা, এইটো ৰাইট ছাইডে ইফালে এইখন অ' পি ডি লেখাই আছে, এইফালে সোমাই গ'লে এক নম্বৰ গেট। এ টি এম আছে এইখিনিতে, এইটো এ টি এমটো তাৰ এদিকে ৰাইট ছাইডে সোমাই আহিলে আপোনাৰ লগতে এইখন অ' পি ডি বহি বিভাগ ইফালে সোমাই গ'লে হ'ল। ঠিক আছে, এইফালে সোমাই গৈ আছোঁ, এদিকে সোমাই যায় আহিলে এইটো এক নম্বৰ গেট বুলি কয়, এদিকে সোমাই গ'লে হ'ল, এইটো এক নম্বৰ গেট দি সোমাই গ'লে হ'ল, সোমাই লগে লগে লেফ্ট ছাইডে এই কাউণ্টাৰকেইটা আছে, যদি আপোনালোকে দেখা পাব এই কাউণ্টাৰকেইটাত যাইহিনে টিকেট কৰিলে হৈ গ'ল। ঠিক আছে, তাৰপিছত তাৰ ৰাইট ছাইডে ক'ত টেষ্ট চেষ্ট কৰিবলৈ যেতিয়া ডক্টৰক দেখুৱাই হয় টেষ্ট চেষ্ট কৰিব হ'লে পইচা দিবলগীয়া হ'লে এইটো কাউণ্টাৰত যাব লাগিব, এইফালে ৰাইট ছাইডে এই প্ৰথম ইয়াত আহি ৰেজিষ্ট্ৰেশ্যন কৰাৰ লগে লগে ৰাইট ছাইডে ইফালে। ঠিক আছে, কাউণ্টাৰ একদম ৰাইট ছাইডতে, যিকোনো হেল্প লাগতিয়াল হ'লে এইটো যিকোনো হেল্প লাগিলে এইটো এই ৰাস্তাটোৰ লগত ভিতৰত সোমাই যোৱা ৰাস্তাটোৰ লগতে হেল্প ডেস্ক এটা আছে, তাত যাইহিনে সুধিলে হৈ গ'ল, যিকোনো প্ৰব্লেম সিহঁতে কৈ দিব, যিকোনো প্ৰব্লেম ক'ৰবাত চিনি পোৱা নাই তেতিয়া এই হেল্প ডেস্কটোত যাইহিনে আপোনালোকে সুধিলে হ'ল। ঠিক আছে, আৰু ইফালে হৈহিনে ভিতৰত সোমাব পাৰি এইখন হেল্প ডেস্কখন, তাৰ লগতে ভিতৰত সোমোৱা ৰাস্তাটো আছে, এইফালে ৰাইট ছাইডে গ'লে ৰিপৰ্ট চিপৰ্ট হ'বলৈ হ'লে এই ল'বলৈ কাৰণে যাব লাগে, এদিকে এইটো দৰ্জা এইফালে সোমাই গ'লে হৈ গ'ল, এইকেইটা ৰিপৰ্ট দিয়া দৰ্জাৰ লগতে এখন প্ৰথম আহি কাটা টাউন কাউণ্টাৰখন, তাৰপিছত এইখন হৈছে ৰিপৰ্টৰ কাৰণে কাটা কাউণ্টাৰখন আৰু এইদিকে হেল্প ডেস্কখন আছে, আৰু ভিতৰত সোমাই যাব পৰাটো। আৰু ঔষধ ল'বলৈ হ'লে যে সোমাই গৈছিলোঁ প্ৰথম, তাৰ লগতে দৰ্জা আছে, এইফালে সোমাই গ'লে ফাৰ্মাচী ধেৰ আছে, এইফালে যায়নে ঔষধ ল'ব পাৰে। এইখন এ টি এম এইখন সোমাই আহি কিনে এইফালে যাবি হ'ল, এইফালে এইকেইটা ফাৰ্মাচী, গোটেইকেইটা ফাৰ্মাচীকেইটা গোটেই ফাৰ্মাচী ধেৰ আছে। ইয়াৰ পৰা আমি ডাইৰেক্ট অপ'জিটত থকা পুৰণা বিল্ডিং অপ'জিটত থকা নতুন বিল্ডিঙলৈ যাওঁ, এদিকে পুৰণা বিল্ডিং এই পুৰণা বিল্ডিঙৰ পৰা ডাইৰেক্ট মই এদিকে পাৰ হৈ আহিলোঁ, এইফালে পাৰ হৈ আহিলে এইটো নতুন বিল্ডিং ইফালে আহিলোঁ, নতুন বিল্ডিং আৰু নতুন জি এম চি হস্পিটেল, আৰু এইফালে গ'লে ছুপাৰ স্পেচিয়েলিটিখন আছে, চিধা গৈ থাকিলে। ঠিক আছে, এইদিকে যাব পাৰে, এইটো ইয়াৰ টকা নাই এদিকে, তাৰপিছত এইফালে ছুপাৰ স্পেচিয়েলিটি আছে, এই আগতে আগত এইটো বিল্ডিং ছুপাৰ স্পেচিয়েলিটি, ইয়াতো টেষ্ট চেষ্ট কৰিবলৈ কাৰণে পঠায়, ছুপাৰ স্পেচিয়েলিটিত যোৱা বুলি ক'লে এইটো নতুন বিল্ডিঙৰ ইয়াত আহিব লাগিব আপুনি, পুৰণা বিল্ডিং
একদম তারপরা তারপরা এইটো পার হয়ে দিকে আহব লাগবে ঠিক আছে সেইটো বেলেগত সুপার স্পেশালিটি বলে কলে আর ইমার্জেন্সি পোর্ট এটাও আছে এখানে এইখান বিল্ডিং এইটো বিল্ডিং এইটো বিল্ডিং এইটো সুপার স্পেশালিটি বলে লেখা আছে তো এইটো মেইন গেট এন্ট্রেন্স গেট ইফালে ইফালে সোমাই গেলে হল মানে একদম সিধা একদম রাস্তার পরে সিধা এলে সুপার স্পেশালিটি একদম সিধা রাস্তা এইখান বিল্ডিং সন্মুখে ঠিক আছে এখন নতুন বিল্ডিং কোয়া সেইটো এরিয়াটো গোটেইখিনি নতুন বিল্ডিংৰ এরিয়ার পৰা আৰু সিপাৰৰটো হ'ল পুৰণা বিল্ডিং ঠিক আছে জি এম চি এইটো পুৰণা বিল্ডিং সেইটো সিপাৰৰ ৰাস্তা এপাৰ মই এতিয়া পাৰ হৈ আহিছোঁ সেইটো আৰু এইখন ছুপাৰ স্পেচিয়েলিটি ইয়াতো ৰিপৰ্ট চিপিটৰ কাৰণে কেতিয়াবা পঠায় ছুপাৰ স্পেচিয়েলিটিত পঠা যা বুলি ক'লে নতুন বিল্ডিঙত ইয়াত আহিব ঠিক আছে মই ইয়াৰ পৰা এতিয়া যাওঁ আপোনালোকৰ মৰমত যিকোনো মানুহ এজন আহিলে তাৰমানে প্ৰথমতে কি কৰিব লাগিব টিকেট কৰিব লাগিব হা যদিহে ইমাৰ্জেঞ্চি নহয় যদিহে এনে দেখুৱাব আহিছে অ' পি ডি বুলি কয় আউটডোৰ পেচেণ্ট ডিপাৰ্টমেণ্টত যদি দেখুৱাব হয় তেতিয়াহ'লে আপোনাৰ প্ৰথমতে কি কৰিব লাগিব টিকেট কৰিব লাগিব হা টিকেট কৰি কিনে মই দেখুৱাইছোঁ টিকেটটো আপোনাৰ অ' পি ডিৰ পৰা ডাইৰেক্ট সোমাই যায় কিনে লেফ্ট ছাইডে বহুতকেইটা কাউণ্টাৰ আছে তাত টিকেট কাটিলে হ'ল তাৰপিছত সেই টিকেটটো কাটি কিনে ক'ত দেখুৱাব আপুনি মেডিচিনত দেখুৱাব নে বেলেগ বেলেগ ডিপাৰ্টমেণ্টত দেখুৱালে ডক্টৰক দেখুৱাই কিনে ডক্টৰক দেখুৱাই কিনে কিবা এটা ৰিপৰ্ট চিপৰ্ট যদি লিখি দিয়ে ৰিপৰ্ট হোৱাৰ লগে লগে একদম সোমায়ে ৰাইট ছাইডে মই যোনটো দেখুৱাইছোঁ ৰাইট ছাইডে যোনটো কাউণ্টাৰকেইটা আছে তাত তাত ৰিপৰ্টৰ কাৰণে আপুনি পইচা দিব লাগিব তাত তাত লাইন ধৰি কিনে টিকেট কৰিব লাগিব ঠিক আছে আৰু চেম্পল ক'ত লয় সেইটো আপুনি তাত যাই কিনে জমা দিব লাগিব তাৰপিছত ৰিপৰ্ট কেতিয়া আহিব তাত খুদিলে হৈ গ'ল তাৰপিছত আৰু ৰিপৰ্টটো লৈ কিনে আৰু ডক্টৰক দেখাব গ'লে হ'ল এই পুৰণা যোনটো আপুনি প্ৰথমত টিকেট লৈছে সেইটো টিকেটটো দেখালেই হ'ল তেতিয়া তেতিয়া নতুনকৈ ল'বলৈ দৰকাৰ নাই ঠিক আছে তাৰপিছত যদিহে ইমাৰ্জেঞ্চি হয় তেতিয়াহ'লেতো আপুনি যদিহে ইমাৰ্জেঞ্চিটো কথাই নাই তেতিয়াহ'লেতো ইমাৰ্জেঞ্চিত ডাইৰেক্ট যাব লাগিব এইটো ডাইৰেক্ট ইমাৰ্জেঞ্চিত ঠিক আছে ডাইৰেক্ট ইমাৰ্জেঞ্চিত গ'লে হ'ল ইমাৰ্জেঞ্চিত যাব লাগিব এইটোতো এইখন আছিলে অ' পি ডিখন এইটো অ' পি ডিটো দেখিছিলে মই কৈ আছোঁ নহয় যোনটো অ' পি ডি ইফালে ৰাস্তাটো কোনা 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 ৰাস্তা গৈ থাকিলে এইটো কোনা কোনা গৈ থাকিলে এইখন ইমাৰ্জেঞ্চি তলতে গেটখন আছে দেখি মই ইমাৰ্জেঞ্চি বৰ্ডটো কিনিছে আৰু এইফালে ৰাস্তা এটাও আছে এইটো এতিয়া ওলাই যাব পাৰি ঠিক আছে এটা কথা জি এম চিত আহিলে সদায় দালালৰ পৰা সাৱধান হৈ থাকিব দালালৰ পৰা বাচি থাকিব কাকো কোনোবা যদি পইচা চইচা খুজিলে কেতিয়াও নিদিব ঠিক আছে আপোনালোকৰ মৰমত দীপক ইয়াৰ পৰা মই জনাইছোঁ বাই বাই।